এই বগা রসটু মাইল লৈ তো পোৱালি অজগ পোৱালি তেনে এবলৈ দিছিনে মুখালে হৰি হৰি এ মানজনে কতে আ এৰ তেনে অজগ পোৱালি উলাইছে ইয়াত আবঘাট আৰু কিমান আছে ঠিক নাই নদী কিনা ফলা আহিছে ই গতিকে ইয়াক নি ঘন অন্যতে ইবগে লাগিব এনেকে কৰি ফটো তুলি মাছ খাই গাত গাত মাৰিলে দিগদাৰ মাৰিলো গাত নামাৰিবি খালি আৰু অলপ আঁতৰলে দে বাছ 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 হৈ যাব পাঁচটো দিলো ন